আপোনালোকে জানে যে তিনদিন মই ৰাজনৈতিক কাৰ্যসূচী লৈ পেলাই দিল্লীত থাকিবলগীয়া হৈছে আৰু কালি আমাৰ অসম পদে কংগ্ৰেছ কমিটিৰ উপসভানেত্ৰী ববিতা শৰ্মা ডাঙৰীয়ানীয়ে সাম্প্ৰতিক বিষয়ক লৈ পেলাই ইতিমধ্যে সংবাদমেল আমাৰ এ পি চি চিৰ ফালৰ পৰা ৰাজীৱ ভৱনত সম্বোধন কৰা হৈছে। অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ যোৱা প্ৰায় জুন মাহৰ 4 তাৰিখৰ পৰা যি ধৰণৰ কথা বতৰা আৰম্ভ কৰিছে ইয়াৰ অন্তৰালৰ কথাখিনি আমি সকলোৱে উপলব্ধি কৰিলে আমাৰ ৰাজ্যখনৰ কাৰণে ভাল হ'ব। 4 জুনত যেতিয়া ফলাফল আহিছিলে লোকসভা নিৰ্বাচনত 2,79,565টা ভোট পুল হৈছিলে, 2,79,565টা যি ভোট পুল হৈছিলে তাৰ ভিতৰত 79,24,804টা ভোট আমি কংগ্ৰেছ তথা ইণ্ডিয়া এলায়েন্সে পাইছোঁ, 79,24,804 ভোট আমি ইণ্ডিয়া এলায়েন্সে পাইছোঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুব ভালকৈ বুজি পাইছে যে 2024 চনৰ লোকসভা নিৰ্বাচনটোৱেই একমাত্ৰ নিৰ্বাচন য'ত ইলেকশ্যন হৈ যোৱাৰ পাছত ইণ্ডিয়া এলায়েন্স আৰু অসমত বিশেষকৈ কংগ্ৰেছ আৰু বিৰোধীসকলৰ জনপ্ৰিয়তা তীব্ৰভাৱে বৃদ্ধি পাইছে আৰু বিজেপি সন্মিলিত শক্তিটোৰ 4 জুনৰ পাছত ৰাইজে বেছি ভালকৈ মূল্যাংকন কৰিছে আৰু মুখ্যমন্ত্ৰী তথা তেখেতৰ চৰকাৰৰ জনপ্ৰিয়তা তীব্ৰ গতিত হ্ৰাস পাইছে। এতিয়া অসমৰ ৰাইজৰ মুখে মুখে আটাইতকৈ চৰ্চিত বিষয়টো হৈছে মুখ্যমন্ত্ৰীৰ নেতৃত্বত তেখেতৰ পৰিয়ালৰ নেতৃত্বত হোৱা ব্যাপক লুণ্ঠন আৰু কেলেংকাৰী আৰু ডাবল ইঞ্জিন চৰকাৰ বুলি কৈ মাহে মাহে লোন লৈ স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন, টোল গেটৰ নামত লুণ্ঠন, চাকৰিৰ নামত লুণ্ঠন আৰু লোন বাদ দি পেলাই চৰকাৰ চলাব নোৱাৰা যিটো অৱস্থা, কৰ্মচাৰীসকলৰ আন্দোলন, বিভিন্ন শিক্ষকসকলৰ আন্দোলন, ছয় জনগোষ্ঠীৰ আন্দোলন, এই গোটেই পৰিস্থিতিটোৰ পৰা হাত সাৰিবৰ কাৰণে যোৱা 4 জুনৰ পৰা মুখ্যমন্ত্ৰীৰ এটাই সন্ধান আৰম্ভ হৈছে। 4 জুনত মুখ্যমন্ত্ৰী আটাইতকৈ বিচলিত হোৱাৰ কাৰণটো হৈছে আজমল ডাঙৰীয়া পৰাজয় হোৱাটো, এ আই ইউ ডি এফ দলটো নিশেষ কৰাটো বিজেপি দলৰ কাৰণে আটাইতকৈ বিচলিত হোৱা বিষয় আৰু বদৰুদ্দিন আজমল ডাঙৰীয়া পৰাজয় হোৱাটো মুখ্যমন্ত্ৰীৰ বাবে ব্যক্তিগতভাৱে অত্যন্ত হতাশজনক এটা বিষয়। সেইকাৰণে আজমলবিহীন অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰাজনীতিৰ প্ৰাসংগিকতা কমি যাব বুলি তেওঁ ভয় খাইছে। এ আই ইউ ডি এফ বিহীন অসমত বিজেপিৰ প্ৰাসংগিকতা কমি যাব বুলি পেলাই বিজেপিয়ে ভয় খাইছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা চেষ্টা কৰি আছে যে কংগ্ৰেছ দলৰ ভিতৰতে হওক বা বাহিৰতে হওক আজমল সৃষ্টি কৰিব পাৰি নেকি, এ আই ডি এফৰ যিটো ৰাজনৈতিক বিন্যাস লৈ পেলাই বিজেপিয়ে যোৱা 3 বছৰ ৰাজনীতি কৰিছিলে, সেই এ আই ডি এফৰ আৰু বিজেপি আৰ এছ এছৰ যিটো ৰাজনৈতিক সূত্ৰ 64x34 যিটো 85 চনৰ পৰা বিজেপি আৰ এছ এছে চেষ্টা কৰি আছিলে আৰু পৰৱৰ্তী সময়ত এ আই ডি এফৰ সৈতে গোপন বন্ধুত্বৰ মাজেদি তাক সাৰ্থক কৰিছিলে আৰু কথাবিলাক ৰাইজে বুজি পোৱাৰ পাছত এতিয়া বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া খোল টেকত পৰিছে। আজি ইউনিভাৰ্চিটিৰ পৰা সাংবাদিকলৈকে কাকো মুখ্যমন্ত্ৰীয়ে ৰেহাই দিব বিচৰা নাই। গতিকে মই আমাৰ দলৰ নেতা কৰ্মীসকলকো ক'ম, আমাৰ বিৰোধী ঐক্য মঞ্চৰ সকলো নেতৃবৃন্দকো মই অনুৰোধ কৰিম আৰু অসমৰ সচেতন ৰাইজকো মই বিনম্ৰ নিবেদন জনাম যে হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিয়ে যিখন জাল পেলাইছে তেওঁলোকে তৃতীয়বাৰ ক্ষমতালৈ আহিবৰ কাৰণে
এক সংঘাত সংশয় অবিশ্বাসৰ বাতাবৰণ সৃষ্টি কৰিবৰ কাৰণে যিটো পৰিস্থিতি সৃষ্টি কৰিছে তাত জ্ঞাতে বা অজ্ঞাতে আমি কোনোবা কোনোবাই ভৰি দিছোঁ নেকি এইটো আমি সকলোৱে চিন্তা কৰা আৰু এইটো আমি খুব গভীৰভাৱে চিন্তা কৰা সময় সমাগত মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো কৈ দিম কৈ দিব বিচাৰিছোঁ যে আপুনি সংবিধানৰ নামত শপত লৈ ইতিমধ্যে লক্ষ্মণ ৰেখা আপুনি অতিক্ৰম কৰিছে মুখ্যমন্ত্ৰীৰ চকীখনৰ গৰিমা আপুনি শেষ কৰি দিব বিচাৰিছে কাৰণ আপোনাৰ এতিয়া উপায় নাই আপোনাৰ যে এজন ভ্ৰষ্টাচাৰী এজন অতি দুৰ্নীতিপৰায়ণ ব্যক্তি সেইটো ৰাইজৰ মুখৰ পৰা ৰাইজৰ মনৰ পৰা আঁতৰাবৰ কাৰণে আপোনাক এতিয়া এটা অন্য নেৰেটিভ লাগে আপুনি কেইদিনমান আগতে কৈছিলে যে সম্পত্তিবিলাক উইল কৰি দিম আপুনি ৰাতিপুৱাকৈ আবেলিলে কথাটো বদলাই দিলে আৰু বদলাবৰ কাৰণে আপুনি এইকাৰণে দুঃসাহস কৰি পাইছে যে আপোনাক এই কথাবিলাকত সমৰ্থন কৰা এটা স্থাপক বাহিনী আপুনি চাৰিওফালে সৃষ্টি কৰি লৈছে কিন্তু কংগ্ৰেছ দলৰ সভাপতি হিচাপে আৰু বিৰোধী ঐক্য মঞ্চৰ সভাপতি হিচাপে আমি এই বিষয়টোক অতি গভীৰভাৱে আমি বিশ্লেষণ কৰি আছোঁ আৰু মোৰ বিশ্বাস যে ৰাইজে বিষয়টো চাই আছে আৰু এই গোটেই পৰিস্থিতিটো অৱনমিত কৰিবৰ কাৰণে যিটো অপশাসনৰ নেতৃত্ব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই লৈছে তাক ঢাকি ৰাখিবৰ কাৰণে তেওঁ যিটো চেষ্টা চলাই আছে ৰাজ্যখনৰ যিটো অৰ্থনৈতিক পয়ালগা অৱস্থা এক লাখ চাকৰি 2021 চনৰ মাৰ্চ মাহৰ ভিতৰত দিম বুলি কৈছিলে তাৰপিছত 22 চনৰ মাৰ্চ মাহৰ ভিতৰত দিম বুলি ক'লে এতিয়া 24 চনৰ মাৰ্চ মাহ পাৰ হৈ গ'ল এক লাখ চাকৰি হিচাপ অসমৰ মনত নেপালে বানপানী গৰাখনীয়া সমস্যাক লৈ ছয় জনগোষ্ঠীৰ সমস্যাক লৈ চাহ শ্ৰমিকৰ সমস্যাক লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেতিয়াও আলোচনা কৰিব নিবিচাৰে তেখেতৰ একমাত্ৰ এতিয়া লক্ষ্য আৰু উদ্দেশ্য হৈছে তেখেতক এজন আজমল লাগে তেখেতক AIDFৰ নেতাসকলে যিধৰণে আচৰণ কৰিছিলে দাড়ি লুঙি টুপি পিন্ধা মানুহ অসমৰ মুখ্যমন্ত্ৰী হ'ব আজমল ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হ'ব এই ধৰণৰ কথা বতৰাৰে তেখেতক সহযোগিতা কৰা এটা বাহিনী লাগে AICCটো মই যোৱা দুদিন ধৰি আমাৰ সকলো নেতৃত্বক লগ ধৰিছোঁ আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়েও অসমৰ পৰিস্থিতিক লৈ তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰু আমাৰ ভিতৰৰ পৰাও মুখ্যমন্ত্ৰীয়ে যিটো ষড়যন্ত্ৰ ৰচিছে যে চৰকাৰ যদি কালিলৈ বিজেপিৰ জনপ্ৰিয়তা হ্ৰাস পোৱাৰ পিছত বিৰোধী ঐক্য মঞ্চ তথা কংগ্ৰেছৰ নেতৃত্বত যদি চৰকাৰ আহে যেনেকৈ অৰুণাচলত চৰকাৰ ভাঙি দিয়া হ'ল মধ্যপ্ৰদেশত চৰকাৰ ভাঙি দিয়া হ'ল গোৱাত চৰকাৰ ভাঙি দিয়া হ'ল মণিপুৰত চৰকাৰ ভাঙি দিয়া হ'ল অৰুণাচলত চৰকাৰ ভাঙি দিয়া হ'ল তেনেকৈ আমাৰ মাজতো মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ মানুহ আমাৰ ভিতৰত প্ৰাৰ্থী কৰি তেওঁ 26ত পুনৰ ক্ষমতালৈ ঘূৰি অহাৰ জনপ্ৰিয়তাৰ শীৰ্ষলৈ উঠি পেলাই নহয় মেনিপুলেশ্যন মেনেজমেণ্ট আৰু আমাৰ ভিতৰত তেওঁ প্ৰাৰ্থী প্ৰক্ষেপ কৰি এই ধৰণৰ কথা বতৰাবিলাক ইতিমধ্যে AICC লেভেলতো আলোচনা হৈছে গতিকে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক এষাৰে কম যে আপোনাৰ জাল ফালি আমি ওলাই যাম আপোনাৰ চক্ৰব্যূহত এতিয়া কংগ্ৰেছ দল আৰু বিৰোধী ঐক্য মঞ্চ বন্দী নহয় আপুনি যদি সাহস আছে সামৰ্থ্য আছে আপুনি উন্নয়নত জোৰ দিয়ক ভিজন ডকুমেণ্টছৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি পালন কৰিবলৈ চেষ্টা কৰক অন্য ঠাইত দিছপুৰৰ ৰাজভোগ এৰি মুখ্যমন্ত্ৰীৰ গাদী এৰি আহি থকা সময়ত CBI ED যিবিলাক কেছ পেণ্ডিং হৈ আছে সেইবিলাকৰ মুখামুখি হ'বলৈ সাজু হওক আৰু এটা প্ৰসংগ আপুনি যিহেতু বিভাজন অনাৰ কথা কৈছে মই এটা কথা জানিব পাৰিছোঁ যে আমি
AICC নেতৃত্ব আপোনাক মাটি নি সমাধান কৰি দিছে যে জি সকল কংগ্ৰেছী নেতাই মুখ্যমন্ত্ৰী সমষ্টিলে মাটি পুষ্পবৃষ্টি কৰে বা তেওঁ জন্মদিন তেওঁ ঘৰৰ বাহিৰত লাখাৰি পাতে তেওঁ শুভেচ্ছা জনাবলৈ বা তেওঁ অভিনন্দন জনাবলৈ তাৰ লগতে ডাঙৰ ডাঙৰ ঠিকাও কৰি থাকে বিভিন্ন কংগ্ৰেছী নেতা আছে যি মুখ্যমন্ত্ৰীৰ পৰা সুবিধা লয় আৰু তাৰ লগতে জয়ন্ত মল্ল বৰুৱা বা পীযুষ হাজৰিকাই যেতিয়া মন্তব্য কৰে কিবা দল বিৰোধী কংগ্ৰেছ বিৰোধীতে তেওঁলোকে চাইডত গৈ হাঁহি থাকে তো তেনেধৰণৰ নেতাৰ পৰা কংগ্ৰেছ অথবা প্ৰদেশ কংগ্ৰেছ অথবা আপোনাক সাৱধান কৰি দিয়া হৈছে এই সন্দৰ্ভত কি ক'ব ইতিমধ্যে মই কবলগীয়া কথাখিনি কৈছোঁ আৰু AICCয়ে মোক কি কি কৈছে সেইখিনি মই ইয়াত আলোচনা কৰা কোনো উপায় নাই কিন্তু এইটো কথা মই কৈছোঁ যে অসমৰ 2026ৰ বিধানসভা নিৰ্বাচনক লৈ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে আমাৰ সকলোৰে ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিছে সকলো কথাৰ প্ৰত্যক্ষ দৃষ্টি ৰাখিছে আৰু সকলো খবৰ ৰাখি আছে সকলো খবৰ ভাল বেয়া যিকোনো সকলো খবৰ ৰাখি আছে আৰু সেইকাৰণে মই সকলোকে কৈছোঁ জ্ঞাতে অজ্ঞাতে হিমন্ত বিশ্ব শৰ্মাৰ জালখনত যাতে কোনো ভৰি নিদিয়ে আৰু সেই জালত বন্দী হোৱাসকল আমাৰ বা AICCৰ চকুৰ পৰা সাৰি যাব যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।